প্ৰিয়ম পল্লৱীক মাননি দিব নোৱাৰা অভিনন্দন থিয়েটাৰৰ আন এক আজব কাণ্ড। আগধন লৈও প্ৰদৰ্শন নকৰিলে নাটক। একাংশ কলাকুশলীয়ে পেণ্ডেল সাজিলে যদিও অভিনয় কৰিবলৈ নাহিল অভিনেতা অভিনেত্ৰী। অভিনন্দন থিয়েটাৰ কৰ্তৃপক্ষলৈ ৰৈ ৰৈ আমনি লাগি সাংবাদিকৰ কাষ চাপিল আয়োজক। আমি আহ্বায়ক কমিটিখনে বৰ্তমান এইটোও বিপদত পৰিছে যে যিসকল দৰ্শকে আজি নাট চাম বুলি আহিব তেওঁলোকে হয়তো আমাক কমিটিখনৰ ভুল বুলি ভাবিব, কিন্তু আচলতে থিয়েটাৰখনৰ মেনেজমেণ্টৰ আৰু পৰিচালনাৰ ক্ষেত্ৰত যথেষ্ট অসুবিধাৰ কাৰণে আজি নাট প্ৰদৰ্শন কৰিব নোৱাৰিব। নাট প্ৰদৰ্শনৰ বাবে অভিনন্দন থিয়েটাৰৰ সৈতে চুক্তি কৰিছিল জাগিৰোডৰ মনোহা আঞ্চলিক শ্যামা পূজা উদযাপন সমিতিয়ে। 70,000 টকাৰ আগধন দিয়াৰ পাছত জানুৱাৰীৰ 8 আৰু 9 তাৰিখে নাট প্ৰদৰ্শনৰ দিন ধাৰ্য কৰিছিল অভিনন্দন থিয়েটাৰ কৰ্তৃপক্ষই। লগে লগে নাট্যপ্ৰেমী ৰাইজক টিকট বিক্ৰী আৰম্ভ কৰিলে মনোহাৰ শ্যামা পূজা উদযাপন সমিতিয়ে। এজন প্ৰযোজকৰ দায়িত্ব যে তেখেতে যিহেতু এজন শিল্পীক আনে তেখেতৰ থিয়েটাৰলৈ সংযোজন কৰাইছে, গতিকে সেই শিল্পীজনৰ লগতে শিল্পীজনৰ ঘৰৰো দায়িত্ব থাকে। গতিকে আমি শাৰীৰিক মানসিকভাৱে সম্পূৰ্ণ লাগি যাওঁ এখন থিয়েটাৰত 9 মাহ দি পেলাই। গতিকে ময়ো এই ক্ষেত্ৰত ক'ৰবাত ক'ৰবাত মোৰ নিজৰ দেউতাক হেৰুৱাইছোঁ এই থিয়েটাৰখন আৰম্ভণিতে। গতিকে তেখেতেও মোৰ যিটো ত্যাগ সেই ত্যাগৰ কোনো মূল্য বুজি নাপালে। কিছুদিন পূৰ্বে অভিনন্দন থিয়েটাৰৰ বিৰুদ্ধে অভিনেত্ৰী প্ৰিয়ম পল্লৱীয়ে ছ'চিয়েল মিডিয়াত খুব উজৰাৰ পাছত সন্দেহ হ'ল আয়োজকৰ। অৱশেষত সঁচা প্ৰমাণিত হ'ল আয়োজকৰ সন্দেহ। 70,000 টকা আগধন লোৱাৰ পাছতো নাট প্ৰদৰ্শন কৰিবলৈ নাহিল অভিনন্দন থিয়েটাৰ। ফাৰ্ষ্ট এগ্ৰিমেণ্টৰ পইচা প্ৰায় 1 লাখৰ ওপৰ টকা আমি তেখেতসকলক অগ্ৰিম দিছোঁ, তথাপিও তেখেতসকলে আহি আমাৰ মাজত আজি উপস্থিত নহ'ল। যাতে আমি দৰ্শক ৰাইজক এটাই অনুৰোধ জনাইছোঁ, দৰ্শক ৰাইজে যাতে আমাৰ কমিটিখনৰ কিবা অসুবিধাৰ বাবে থিয়েটাৰখন নহয় বুলি নাভাবে। আৰক্ষীৰ কাষ চাপিবলৈ সাজু হৈছে জাগিৰোডৰ মনোহা আঞ্চলিক শ্যামা পূজা উদযাপন সমিতি। জাগিৰোডৰ পৰা অজয় পালৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। প্ৰিয়ম পল্লৱীক মাননি দিব নোৱাৰা অভিনন্দন থিয়েটাৰৰ আন এক আজব কাণ্ড। আগধন লৈও প্ৰদৰ্শন নকৰিলে নাটক। একাংশ কলাকুশলীয়ে পেণ্ডেল সাজিলে যদিও অভিনয় কৰিবলৈ নাহিল অভিনেতা অভিনেত্ৰী। অভিনন্দন থিয়েটাৰ কৰ্তৃপক্ষলৈ ৰৈ ৰৈ আমনি লাগি সাংবাদিকৰ কাষ চাপিল আয়োজক। আমি আহ্বায়ক কমিটিখনে বৰ্তমান এইটোও বিপদত পৰিছে যে যিসকল দৰ্শকে আজি নাট চাম বুলি আহিব তেওঁলোকে হয়তো আমাক কমিটিখনৰ ভুল বুলি ভাবিব, কিন্তু আচলতে থিয়েটাৰখনৰ মেনেজমেণ্টৰ আৰু পৰিচালনাৰ ক্ষেত্ৰত যথেষ্ট অসুবিধাৰ কাৰণে আজি নাট প্ৰদৰ্শন কৰিব নোৱাৰিব। নাট প্ৰদৰ্শনৰ বাবে অভিনন্দন থিয়েটাৰৰ সৈতে চুক্তি কৰিছিল জাগিৰোডৰ মনোহা আঞ্চলিক শ্যামা পূজা উদযাপন সমিতিয়ে। 70,000 টকাৰ আগধন দিয়াৰ পাছত জানুৱাৰীৰ 8 আৰু 9 তাৰিখে নাট প্ৰদৰ্শনৰ দিন ধাৰ্য কৰিছিল অভিনন্দন থিয়েটাৰ কৰ্তৃপক্ষই। লগে লগে নাট্যপ্ৰেমী ৰাইজক টিকট বিক্ৰী আৰম্ভ কৰিলে মনোহৰ শ্যামা পূজা উদযাপন সমিতিয়ে। এজন প্ৰযোজকৰ দায়িত্ব যে তেখেতে যিহেতু এজন শিল্পীক আনে তেখেতৰ থিয়েটাৰলৈ সংযোজন কৰাইছে, গতিকে সেই শিল্পীজনৰ লগতে শিল্পীজনৰ ঘৰৰো দায়িত্ব থাকে। গতিকে আমি শাৰীৰিক মানসিকভাৱে সম্পূৰ্ণ লাগি যাওঁ এখন থিয়েটাৰত 9 মাহ দি পেলাই। গতিকে ময়ো এই ক্ষেত্ৰত ক'ৰবাত ক'ৰবাত মোৰ নিজৰ দেউতাক হেৰুৱাইছোঁ এই থিয়েটাৰখন আৰম্ভণিতে। গতিকে তেখেতেও মোৰ যিটো ত্যাগ সেই ত্যাগৰ কোনো মূল্য বুজি নাপালে। কিছুদিন পূৰ্বে অভিনন্দন থিয়েটাৰৰ বিৰুদ্ধে অভিনেত্ৰী প্ৰিয়ম পল্লৱীয়ে ছ'চিয়েল মিডিয়াত খুব উজৰাৰ পাছত সন্দেহ হ'ল আয়োজকৰ। অৱশেষত সঁচা প্ৰমাণিত হ'ল আয়োজকৰ সন্দেহ। 70,000 টকা আগধন লোৱাৰ পাছতো নাট প্ৰদৰ্শন কৰিবলৈ নাহিল অভিনন্দন থিয়েটাৰ। ফাৰ্ষ্ট এগ্ৰিমেণ্টৰ পইচা প্ৰায় 1 লাখৰ ওপৰ টকা আমি তেখেতসকলক অগ্ৰিম দিছোঁ, তথাপিও তেখেতসকলে আহি আমাৰ মাজত আজি উপস্থিত নহ'ল। যাতে আমি দৰ্শক ৰাইজক এটাই অনুৰোধ জনাইছোঁ, দৰ্শক ৰাইজে যাতে আমাৰ কমিটিখনৰ কিবা অসুবিধাৰ বাবে থিয়েটাৰখন নহয় বুলি নাভাবে। আৰক্ষীৰ কাষ চাপিবলৈ সাজু হৈছে জাগিৰোডৰ মনোহা আঞ্চলিক শ্যামা পূজা উদযাপন সমিতি। জাগিৰোডৰ পৰা অজয় পালৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।